হেল্ল' ফ্ৰেণ্ডছ, নমস্কাৰ। আজি আপোনালোকক মই বহুত দিনৰ মূৰত এটা ৰেচিপি দিম। ৰেচিপি অন্য একো নাই, নৰসিংহৰ জোল বনাম। তাৰ বাবে নৰসিংহত দিবলৈ মই এয়া বৰা বনাইছোঁ। নিৰামিষ, মাছ চাছৰ লগত বনোৱা নহয়। এয়া বৰা হৈছে বুট দাইল কেইটামান তিয়াই থোৱা আছিলে, সেই বুট দাইলতে অকণমান পিঁয়াজ কাটিলোঁ, সেয়া সানিলোঁ, সানি এয়া বৰা বনাইছোঁ। আৰু পিছোঁতে পানী অকণমান বেছি হ'ল, বেছি হ'লত এই বৰাটো বনাবলৈ অকণমান বেছি ঢিলা হ'লে তেতিয়া দিগদাৰি হ'ব এই ধৰণে বনাবলৈ। সেইকাৰণে মই কি কৰিলোঁ, সেইখিনি চেকি দিলোঁ। এয়া চেকি পেলাই তাৰ পানীখিনি উলিয়াই দিলোঁ, ৰসখিনি। এতিয়া সেইখিনি মই থৈ দিছোঁ, সেইখিনি পিছত জোল বনাওঁতে ব্যৱহাৰ কৰিম। পকৰি ভজা হৈ গ'ল। এতিয়া সেই তেলতে পিঁয়াজ দিলোঁ, তেজপাত, ইয়াতে দিছোঁ আদা নহৰু পেষ্ট অকণমান, তাতে দি দিলোঁ নৰসিংহৰ পেষ্টখিনি। নৰসিংহ পাত এতিয়া কোমল কোমল নৰসিংহ পাত ওলাই তেনেকুৱা নৰসিংহ পাত পিচি লৈছিলোঁ। মই সাধাৰণতে নৰসিংহ পাত যেতিয়া পিচোঁ, পিচিলে তাতে একেলগতে পিঁয়াজ অকণমান পিচি দিওঁ। কিন্তু আজি মোৰ সেইটো কাম কৰিবলৈ নহ'লে, আচলতে বৰ দৌৰাদৌৰি হ'ল। দৌৰাদৌৰি হোৱাৰ কাৰণেই বুট দাইলকেইটা পিছতে পানী বেছি হ'ল। আকৌ সেইকাৰণে গাখীৰ চেকা চেকনিত চেকি তাৰ ৰস উলিয়াবলগীয়া হ'ল। এতিয়া মই আদা নহৰু পেষ্ট দিছোঁ, কিন্তু আপোনালোকে যেতিয়া বনাব, বনালে নহৰু থেতেলিয়াই তেলত দিব পাৰে, তেতিয়া খুব সুন্দৰ গোন্ধ ওলায়। আজি বহুত দৌৰাদৌৰি, সেইকাৰণে মই সিমানখিনি কৰিবলৈ নহ'লে আদা নহৰু খুন্দি থোৱা আছিলে বাবে তাৰকে দিলোঁ। ভাজি ল'ব, দিছোঁ হালধি, এইটো হৈছে এতিয়া ৰ'ব, বাতিটো আখালা পানী লৈ দিব, থাকি গ'ল নেকি। আজি সঁচাই বহুত দৌৰাদৌৰি, কেটলিত গৰম পানী ৰাখোঁ, আজি মোৰ সেয়াও ৰাখিবলৈ নহ'লে। এতিয়া চালোঁ, এইখিনিতে মোৰ আঞ্জাকো সুন্দৰকৈ ডাঠ হ'ব, আৰু বেছি যদি ডাঠ হয় কেতিয়াও খাবলৈ বেয়া হয়। এইখিনি অলপ সময় এতিয়া ভাজি মেলি তাৰপিছতে আৰু অলপ পানী দি উতলিব দিম। এতিয়া পানী দিয়াৰ পিছত নিজৰ আন্দাজ মতে নিমখ দিব। আগতেই যদি নিমখটো দি দিয়ে তেতিয়াহ'লে হয়তো নিমখ বেছি হ'ব পাৰে, সেইকাৰণে পানীটো দিয়াৰ পিছত নিমখটো দিব আৰু তাৰপিছত উতলিব দিব। এতিয়া এইখিনি অলপ উতলে মানে মই অকণমান আদা থেতালি ল'ম। উতল আহি আছে, তাতে এয়া বৰাকেইটা দি দিছোঁ। এতিয়া মই বৰা দিলোঁ, কিন্তু আপোনালোকে যদি বৰা নিদিয়ে মাছ দিব পাৰে, বিশেষকৈ কাঠ মাছ হ'লে বেছি ভাল। মাগুৰ মাছ, শিঙি মাছ, গৰৈ মাছ,
তাৰপিছত কাৱৈ মাছ এনেকুৱা ধৰণৰবোৰ দিলে মানে নৰসিংহ পাতৰ জোলকণ খাবলৈ ভাল হয় বা অসুখীয়া মানুহক খুৱাব পাৰে।